Assalamualaikum. Saiful Islam Ham and Hasaripura apalagi swagatam janaichu. Bondhukok ei sahayok amar aji incubator ot poilu ulai ase hahar poli aru murgi poli duta ulai ase aru আপোনালোকক আজি এতিয়া জনাম মানে পোৱালি ওলোৱাৰ পিছত ইনকিউবেটৰৰ পিছত কিমান টাইম ইনকিউবেটৰৰ ভিতৰত ৰাখিব লাগে আৰু কিমান টাইম পিছত মানে ইনকিউবেটৰৰ পৰা ওলাই বৰিঙত ৰাখিব লাগে আমি পোৱালিখিনি এতিয়া তলত নমাই দিম সব তলতে রাতে ওলাইছে আর এটা যেবিল ওলাইছে সেইবিল মানে তলত নমাই দিম সব হাহর পোলি আছে লোকাল হাহর পোলি আর এটি ইনকিউবেটর হল আমার 1000 ক্যাপাসিটি ইনকিউবেটর ম্যানুয়াল আমার লগে ছায় আছে পোয়ালিখিনি আচ্ছা আমি কিরেট লৈ আহিলো আমি এতিয়া কিরেটত নমাই দিম পোয়ালিখিনি মানে মুরগি পোয়ালি আর হাঁহর পোয়ালি আলাদা আলাদা মানে বেলেগ বেলেগ রাখব লাগবে জগত জগত বেলেগ জগত রাখব লাগবে এই কারণে সব কেট খেয়ে লই আসি আমি এতিয়া বাসি বাসি মানে পোয়ালিখিনি নমাই দিম যেবিলাকর অল্পমান ডাঙর হয়েছে মানে এইবিলাক হাঁহর পোৱালি নমাই আছো আমি আৰু মুৰ্গী পোৱালিখিনি মই বেলেগ জগত ৰাখিম বেলেগ এটা কেৰত ৰাখিম আৰু ওপৰততো পোৱালি ওলাইছে বহুত পোৱালি ওলাইছে চাওক আমি দেখাই আছো পোৱালিখিনি ইয়াৰ পিছত মই পোৱালিখিনি তলত নমাই দিম যিবিলাক ওলাইছে আজি ৰাতি সেইবিলাক মই তলত নমাই দিম আগতে মানে যিবিলাক আগত ওলাইছে সেইবিলাক মই বাহিৰত ওলাই দি আছোঁ মানে সেইবিলাক বৰিঙত লৈ দিম আৰু নেক্সট টাইমত আৰু নেক্সট ভিডিঅ'ত মই আমি বৰিঙত কেনেকৈ ৰাখিব লাগে পোৱালিখিনি সেইবিলাক মই আপোনালোকক মই দেখাম কেনেকৈ বৰিঙত ৰাখিব লাগে আৰু বৰিঙটো কেনেকৈ বনাব লাগে আৰু আমাৰ সেইটো ইনকিউবেটৰত এতিয়ালৈকে মানে এতিয়ালৈকে 95 এনেকুৱা ৰেজাল্ট আহি আছে পাৰ্চেণ্টেজ আহি আছে পোৱালি আহি আছে হাঁহৰ পোৱালিটো 75 আহি আছে আৰু মুৰ্গী পোৱালিটো 95 আহি আছে আমাৰ ইয়াতে দুটা ইনকিউবেটৰ আছে
যেটো পৰা পোৱালি মই নমাই দি আছোঁ, সেইটো ইনকিউবেটৰ হ'ল 1000 কেপাচিটি। আৰু আমাৰ পিছফালে যিটো ইনকিউবেটৰ চাই আছে আপোনালোকে দেখি আছে, সেইটো হ'ল 2000 কেপাচিটি, সেইটো খালি হৈছে। ফ্ৰেণ্ডছ, আৰু কেতিয়া কি ক'ম আৰু, মানে যেতিয়া যদি আমাৰ ভিডিঅ'খন চাই যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আৰু নেক্সট ভিডিঅ' পোৱাৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি ৰাখিব। মানে যিটো বৰ্ডিং কেনেকুৱা বনাব লাগে, বৰ্ডিঙত কেনেকুৱা ৰাখিব লাগে পোৱালি, এইটো চাবার কারণে। আৰু আমার বহুত বন্ধুসকলে মানে পোৱালি খুঁজি আছে, মানে লোকেল হাঁহর পোৱালি খুঁজি আছে, লোকেল মুরগির পোৱালি খুঁজি আছে, পিওর পোৱালি হয়, এইবিলাক লোকেল পোৱালি হয়, পিওর লোকেল, ইয়াতে কোনো ভেজাল টেজাল নাই, মানে ইয়াতে কোনো বেলেগ পোৱালি নাই, মই বেলেগ পোৱালি বিক্রি চিক্রি নকৰোঁ, মই লোকেল হাঁহৰ পোৱালি বিক্ৰী কৰোঁ আৰু লোকেল মুৰ্গী পোৱালি বিক্ৰী কৰোঁ। যদি আমাৰ বহুত বন্ধুসকলে লগা খুজি আছে তেনেহ'লে আমাৰ নম্বৰত যোগাযোগ কৰিব। আমাৰ ইয়াতে হাঁহৰ পোৱালি আৰু মুৰ্গী পোৱালি দুটাই পাব, আৰু ইনকিউবেটৰ লাগিলেও মোক ফোন কৰিব। ইনকিউবেটৰ যদি বিচাৰি আছে তেনেহ'লে মোক ফোন কৰিব, মই ইনকিউবেটৰ বনাই মোৰ ইনকিউবেটৰ চেল কৰি আছোঁ, 1000 কেপাচিটি 3000 কেপাচিটি, যিমান কেপাচিটি লাগে আপোনালোকৰ। আৰু বন্ধুসকল, আজি ভিডিঅ' এইখিনি শেষ। ধন্যবাদ জনাইছোঁ আপোনালোকৰ ভিডিঅ' চাবৰ কাৰণে।